নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই আজি ক্লাছ 5ৰ গণিতৰ পাঠ নম্বৰ 3 কালি আৰু পৰিসীমা এই পাঠটোৰ ইয়াৰ আগৰ ভিডিঅ'টোত মই কালি আয়তৰ ক্ষেত্ৰফল বা কালি আৰু বৰ্গৰ কালি কৰি থোৱা আছে শিকাই থোৱা আছে যদিহে তোমালোকে চোৱা নাই মোৰ প্লেলিষ্ট চেক কৰিলো তাতে পাবা গতিকে ছাত্ৰ ছাত্ৰীসকল আজি মই পৰিসীমাৰ ওপৰত তোমালোকক দেখাব বিচাৰিছোঁ পৰিসীমানো কেনেকৈ উলিয়ায় ইয়াৰ আগতে পৰিসীমাটোত সেই ভিডিঅ'টো দিয়া আছে গতিকে তোমালোকে চাই ল'বা তথাপিতো মই পুনৰ এবাৰ তোমালোকক কৈ দিছোঁ যে পৰিসীমা এটা উলিয়াবলৈ হ'লে তেতিয়াহ'লে চাৰিওফালৰটো যোগ কৰিব লাগিব ইয়াত দি থোৱা আছে 10 সেণ্টিমিটাৰ এইফালে সংখ্যাটো দিয়া নাই গতিকে এই সংখ্যাটো এইডালৰ লগত সমান হয় গতিকে ইয়াত 4 সেণ্টিমিটাৰ ধৰি ল'ব লাগিব এইপিনে 3 সেণ্টিমিটাৰ দি থোৱা আছে আৰু এইডালত দিয়া নাই গতিকে এইডালৰ লগত এডাল সমান গতিকে এইটো 3 সেণ্টিমিটাৰ ধৰি ল'ব লাগিব গতিকে গোটেইকেইটা যোগ কৰিলে যিটো হ'ব ইয়াতে পৰিসীমাটো ইয়াত লিখি দিবা ঠিক তেনেদৰে এইটো এটা তোমালোকক পৰিসীমা উলিয়াব দিছে গতিকে গোটেইকেইটা তোমালোকে যোগ কৰি যিটো সংখ্যা পোৱা ইয়াত পৰিসীমাত লিখি দিবা এতিয়া তোমালোকে পৰিসীমা নিশ্চয় উলিয়াব পাৰিবা বুলি ভাবিছোঁ নেক্সট আমি এতিয়া আহিছোঁ তোমালোকৰ বাবে এটা ত্ৰিভুজৰ পৰিসীমা কেনেকৈ উলিয়ায় ত্ৰিভুজৰ পৰিসীমা উলিয়াবলৈ হ'লে তিনিটা ইয়াত দি থোৱা আছে তিনিটা বাহুৰে যোগ কৰিব লাগিব গতিকে চোৱা 4 সেণ্টিমিটাৰ 5 সেণ্টিমিটাৰ আৰু 5 সেণ্টিমিটাৰ এই তিনিটা বাহু যোগ কৰি দিলে যিটো হ'ব খালী ঠাইত লিখিব লাগিব ঠিক আছে নিশ্চয় বুজি পাইছা এতিয়া চোৱা তোমালোকৰ সমবাহু ত্ৰিভুজৰ পৰিসীমা যদিহে সমবাহু ত্ৰিভুজ হৈছে এইটো হৈছে সমবাহু ত্ৰিভুজৰ কি হয় তিনিওডাল বাহুৱে সমান হয় ইয়াত চোৱা এইপিনে 4 সেণ্টিমিটাৰ ইয়াতো 4 সেণ্টিমিটাৰ ইয়াতো 4 সেণ্টিমিটাৰ গতিকে এইটো সমবাহু ত্ৰিভুজ সমবাহু মানে চাৰিডাল বাহুৱে সমান হ'ব লাগিব আৰু লগতে ইয়াৰ কোণকেইটাও সমান হ'ব এতিয়া চোৱা ছাত্ৰ ছাত্ৰীসকল সমবাহু ত্ৰিভুজৰ পৰিসীমা উলিয়াইছে ইয়াত চোৱা 4 যোগ 4 সেণ্টিমিটাৰ এনেকৈ নকৰি তোমালোকে লিখিব পাৰা যে 3 পূৰণ 4 সেণ্টিমিটাৰ অৰ্থাৎ 3 পূৰণ এটা বাহুৰ যোগ কিমান 4 সেণ্টিমিটাৰ গতিকে 3 পূৰণ এটা বাহুৰ যোগ নিশ্চয় বুজি পাইছা এতিয়া চোৱা তোমালোকক ইয়াত এটা দিছে সমবাহু ত্ৰিভুজ এটাৰ বাহুৰ দিশ 5 সেণ্টিমিটাৰ হ'লে এটা বাহুৰ 5 সেণ্টিমিটাৰ হ'লে পৰিসীমাটো কিবা হ'ব যিহেতু সমবাহু ত্ৰিভুজৰ পৰিসীমা কেনেকৈ হ'লে 3 পূৰণ এটা বাহুৰ দিশ গতিকে এটা বাহুৰ দিশ আমাক কি দি থোৱা আছে 5 সেণ্টিমিটাৰ আৰু 5ৰ লগত আমি 3 পূৰণ কৰি দিলে হ'লে 3 5 গুণ 15 গতিকে ইয়াত পৰিসীমা 15 হ'ব নেক্সট দিছে পৰিসীমা দি থৈ দিছে 30 সেণ্টিমিটাৰ গতিকে 30 সেণ্টিমিটাৰ দি থৈছে গতিকে আমাক উলিয়াব লাগে আমি এতিয়া সমবাহু ত্ৰিভুজটোৰ বাহুটোৰ কিমান বাহুৰ এটা বাহুৰ দিশটো উলিয়ালে ওলাই যাব গতিকে ইয়াক 30ক আমি যদি 3য়ে হৰণ কৰি দিওঁ কি দিয়া হয় 3 10 গুণ 30 গতিকে 30ৰ লগত আমি যদি 3 পূৰণ কৰোঁ 3 10 গুণ 30 ওলাই যাব গতিকে 10 সেণ্টিমিটাৰ ঠিক তেনেদৰে 7 সেণ্টিমিটাৰ দিছোঁ এটা বাহু গতিকে 7ৰ লগত যদি আমি 3 পূৰণ কৰি দিওঁ 3 7 গুণ 21 সেণ্টিমিটাৰ ইয়াত 21 সেণ্টিমিটাৰ লিখিব পাৰিবা নেক্সট আছে ইয়াত 24 সেণ্টিমিটাৰ গতিকে 24টো ওলাবলৈ হ'লে আমি 3য়ে এইটো 3 দেখিছানে এই 3য়ে 24ক হৰণ কৰি দিব লাগিব 24ক যদি আমি 3য়ে হৰণ কৰোঁ চোৱা 3 গুণ 3 3 2 গুণ 6 3 3 গুণ 9 3 4 গুণ 12 3 5 গুণ 15 3 6 গুণ 18 3 7 21 3 8 গুণ 24 গতিকে এটা বাহুৰ দিশ কিমান 8 সেণ্টিমিটাৰ 8 সেণ্টিমিটাৰ যদি আৰু এটা বাহু যদি 3 সেণ্টিমিটাৰ হয় তেনেহ'লে পৰিসীমা কিমান হ'ব 3 3 গুণ 9 গতিকে 9 সেণ্টিমিটাৰ হৈছে ইয়াৰ পৰিসীমা নিশ্চয় বুজি পাইছা সমবাহু ত্ৰিভুজৰ পৰিসীমা কেনেকৈ উলিয়ায় এতিয়া তোমালোকক চতুৰ্ভুজ কেইটা দিছে এই চতুৰ্ভুজ কেইটাৰ পৰিসীমা উলিয়াব লাগে চতুৰ্ভুজৰ পৰিসীমা উলিয়াবলৈ একেই হয় গতিকে চাৰিওফালৰ যোগটো যোগ কৰি পিনে তোমালোকে ইয়াত বঢ়াই দিবা পৰিসীমাটো যোগ কৰিব লাগে খালি এইকেইটাও তেনেকৈ যোগ কৰি পিনে ইয়াত পৰিসীমাটো বঢ়াই দিবা এইটো এই গোটেই চাৰিওফালৰটো যোগ কৰিবা কিমান হয় 5 সেণ্টিমিটাৰ 5 সেণ্টিমিটাৰ 2 সেণ্টিমিটাৰ আৰু 6 সেণ্টিমিটাৰ গোটেইকেইটা যোগ কৰি যিটো হয় সেইটো ইয়াত বঢ়াই দিবা নিশ্চয় বুজি পাইছা চতুৰ্ভুজৰ কেনেকৈ পৰিসীমা উলিয়ায় এতিয়া আমি যাম আয়তৰ পৰিসীমা কেনেকৈ উলিয়ায় ইয়াৰ আগৰ ভিডিঅ'টো দি থোৱা আছে যদিও তোমালোকে চোৱা নাই চাই ল'ব পাৰিবা আয়তৰ পৰিসীমা হৈছে 2 পূৰণ এটা দিশ যোগ প্ৰস্থ হয়নে আয়তৰ পৰিসীমা কি কয় 2 পূৰণ দিশ যোগ প্ৰস্থ এইটো তোমালোকে মনত ৰাখিবা যে আয়তৰ পৰিসীমা উলিয়াবলৈ হ'লে 2ৰ লগত দিশ আৰু প্ৰস্থ যোগ কৰিব লাগে এতিয়া সূত্ৰ ব্যৱহাৰ কৰি
আয়তবোৰৰ পৰিসীমা উলিয়াব লাগে গতিকে তোমালোকে উলিয়াব লাগিব ইয়াত দিশ আৰু প্ৰস্থ দি থৈ দিয়া আছে আমি প্ৰথম 1 নম্বৰটোকে কৰি চাইছোঁ তোমালোকে মনোযোগ দি চাবা এতিয়া মই ইয়াত লিখি ল'লোঁ চোৱা আয়তৰ পৰিসীমা 2 পূৰণ দিশ যোগ প্ৰস্থ গতিকে আমি এই সূত্ৰটো ব্যৱহাৰ কৰিলে হ'ব চোৱা 2 পূৰণ দিশ এতিয়া আমি এ নম্বৰটো কৰিছোঁ গতিকে ইয়াৰ দিশ কিমান হৈছে 8 সেণ্টিমিটাৰ আৰু প্ৰস্থ 6 সেণ্টিমিটাৰ গতিকে আমি লিখিম 8 সেণ্টিমিটাৰ যোগ প্ৰস্থ কিমান আছে 6 সেণ্টিমিটাৰ এতিয়া 8 আৰু 6 সেণ্টিমিটাৰ কেনেকৈ পালোঁ তোমালোকে নিশ্চয় বুজি পাইছা 8 আৰু 6 সেণ্টিমিটাৰ আমি ইয়াৰ পৰা লৈছোঁ 8 আৰু 6 সেণ্টিমিটাৰ আৰু 2টো ক'ৰ পৰা আহিলে 2টো আমি আগতে পাইছিলোঁ যে আয়তৰ পৰিসীমা উলিয়াবলৈ হ'লে 2টো থাকিবই লাগিব 2 পূৰণ দিশ যোগ প্ৰস্থ কৰিব লাগিব গতিকে এইটো নিশ্চয় বুজি পাইছা গতিকে আমি ইয়াক কৰিলে হ'ব প্ৰথমে আমি বন্ধনী চিনটো কৰিম 2 পূৰণ এই বন্ধনী চিনটো আমি নাইকিয়া কৰি ল'ম গতিকে 8ৰ লগত 6 যোগ কৰিলে কিমান হ'ব 8ৰ লগত 6 যোগ কৰিলে 14 হ'ব সেণ্টিমিটাৰ গতিকে 2ৰ লগত যদি আমি 14 পূৰণ কৰোঁ তেতিয়া কিমান হ'ব 28 2 4 গুণ 8 আৰু 2 গুণ 2 মানে 28 সেণ্টিমিটাৰ নিশ্চয় 28 আমি সেণ্টিমিটাৰ কেনেকৈ পালোঁ নিশ্চয় তোমালোকে বুজি পাইছা ইয়াত ভুল দি থৈ দিছে এইটো 28 সেণ্টিমিটাৰ ঠিক আছে নিশ্চয় বুজি পাইছা 28 সেণ্টিমিটাৰ আমি কেনেকৈ পালোঁ আয়তৰ পৰিসীমা নেক্সট তোমালোকক দিছে বি নম্বৰটো তোমালোকে নিশ্চয় পাৰিবা যে প্ৰথমে 2 পূৰণ ইয়াত যেনেকৈ আছে 2 পূৰণ দিশ যোগ প্ৰস্থ কৰি ল'বা আৰু দীঘৰ মান তোমালোকে দিবা মই যেনেকৈ 8 দিছিলোঁ ইয়াত তোমালোকে দিবা 50 সেণ্টিমিটাৰ আৰু ইয়াত কিমান আছে 42 সেণ্টিমিটাৰ গতিকে ইয়াত 50 আৰু 42ৰ লগত যোগ কৰি দিবা আৰু যোগ কৰি যিটো পোৱা সেইটোত ইয়াত বঢ়াবা আৰু 2য়ে পূৰণ কৰি দিবা ওলাই যাব নিশ্চয় তোমালোকে এইকেইটা এক্টিভিটিজ কৰিব পাৰিবা ঘৰত অভ্যাস কৰি চাবা নেক্সট আমি আহিছোঁ সমাধান কৰালৈ আহিছোঁ গতিকে মনোযোগ দি চাবা আয়তাকৃতি বাগিচা এখনৰ দিশ 10 মিটাৰ আৰু প্ৰস্থ 8 মিটাৰ বাগিচা এখনৰ পৰিসীমা কিমান ইয়াত আয়তাকৃতি এখনৰ দিশ আৰু প্ৰস্থ দি থৈছে দিশ 10 সেণ্টিমিটাৰ আৰু প্ৰস্থ 8 সেণ্টিমিটাৰ গতিকে বাগিচাখনৰ পৰিসীমা উলিয়াবলৈ কৈছে বাগিচাখনৰ আকৃতিটো কেনেকুৱা আয়তাকৃতি গতিকে আমি আয়তৰ পৰিসীমা কেনেকৈ উলিয়াম ইয়াত লিখিব লাগিব তোমালোকে এইটো সমাধান কৰা গতিকে 1 নম্বৰটো দিবা আয়তাকৃতি বাগিচাখনৰ পৰিসীমা লিখিবা আয়তাকৃতি বাগিচাখনৰ পৰিসীমা সমান 2 পূৰণ দিশ যোগ প্ৰস্থ এতিয়া চোৱা দিবা 2 পূৰণ আয়তাকৃতি বাগিচাখনৰ দিশ কিমান আছিলে আমাৰ ইয়াত দিছিলে 10 মিটাৰ আৰু প্ৰস্থ আছে 8 মিটাৰ গতিকে ইয়াত লিখিম আমি 10 মিটাৰ যোগ 8 মিটাৰ গতিকে আমি কি কৰিম 10ৰ লগত 8টো যদি আমি যোগ কৰোঁ কিমান হ'ব 18 মিটাৰ আকৌ 18ৰ লগত যদি আমি 2 পূৰণ কৰোঁ 16 উকলিলে 1 2 গুণ 2 3 36 মিটাৰ গতিকে আয়তাকৃতি ইয়াৰ উত্তৰটো হ'ব যে আয়তাকৃতি বাগিচাখনৰ পৰিসীমা হ'ব কিমান বাগিচাখনৰ পৰিসীমা হ'ব 36 মিটাৰ এইটো হৈছে 1 নম্বৰ উত্তৰ নিশ্চয় বুজি পাইছা 1 নম্বৰ উত্তৰটো এতিয়া আমি আহিছোঁ 2 নম্বৰ উত্তৰলৈ 2 নম্বৰ উত্তৰ তোমালোকে কেনেকৈ কৰিবা এইটো দেখাব লৈছোঁ এতিয়া চোৱা আমি 2 নম্বৰ লিখিলোঁ আয়তাকৃতিৰ পৰিসীমা ইজুকেল টু 2 পূৰণ দিশ যোগ প্ৰস্থ আমাক যিহেতু পৰিসীমা দি থৈ আছিলে 40 সেণ্টিমিটাৰ আৰু 40 সেণ্টিমিটাৰ দিশ দিছে 15 সেণ্টিমিটাৰ গতিকে প্ৰস্থ উলিয়াব দিছে গতিকে আমি ইয়াত এইটো আমি আয়তৰ পৰিসীমাটো জানো গতিকে আমি প্ৰস্থ ধৰি লৈছোঁ পৰিসীমা আমাক দি থোৱা আছে সমান 40 সেণ্টিমিটাৰ দিছে 40 সেণ্টিমিটাৰ দিয়া আছে লিখিবা দেই দিয়া আছে ইয়াত নধৰিলে দিয়া আছে আমাৰ পৰিসীমা কিমান 40 সেণ্টিমিটাৰ আৰু দিশ দি থৈ দিয়া আছিলে
দিশ কিমান মিটাৰ আছে 15 চেণ্টিমিটাৰ এতিয়া তোমালোকে লিখিবা এটাকে ধৰা হ'ল আমি ধৰি লৈছোঁ প্ৰস্থ ধৰক আমি এ বুলি ধৰি লৈছোঁ গতিকে আমি কি লিখিম আয়তৰ পৰিসীমাটোত লিখিম গতিকে 40 চেণ্টিমিটাৰ সমান 2 পূৰণ দিশ আছিল 15 চেণ্টিমিটাৰ যোগ এ ঠিক আছে এ মানে হৈছে প্ৰস্থ কিমান এ চেণ্টিমিটাৰ ধৰি লৈছোঁ গতিকে আমি লিখিম 2 15 30 চেণ্টিমিটাৰ যোগ 2a মানে এইটো 40 হৈ আছে দেই 40 চেণ্টিমিটাৰ গতিকে আমি এইটো ইয়ালৈ আনিম 2a is equal to এইটো 42 ইয়ালৈ গুচি আহিব 30 চেণ্টিমিটাৰ minus 40 centimeter equal to 10 centimeter divided by 2 2 5 গুণ 10 5 centimeter এতিয়া প্ৰস্থ আমি কিমান পালো a সমান 5 centimeter a সমান 5 centimeter এটো হৈছে আমাৰ 2 নম্বৰ প্ৰশ্নৰ উত্তৰ ইয়াত দিছে 3 নম্বৰ আয়তাকৃতিৰ খেলপথাৰৰ এখনৰ দিশ 120 মিটাৰ আৰু প্ৰস্থ 80 মিটাৰ পথাৰখনৰ পৰিসীমা উলিয়াওক ইয়াতো পৰিসীমা উলিয়াবলৈ দিছে গতিকে আমি প্ৰথমে লিখি ল'ম মই লিখি দিছোঁ চাই লওঁ প্ৰথমে লিখিবা আয়তাকৃতিৰ খেলপথাৰ এইটো 3 নম্বৰৰ এনসাৰ হয় আয়তাকৃতিৰ খেলপথাৰখনৰ পৰিসীমা 2 পূৰণ দিশ যোগ প্ৰস্থ গতিকে 2 পূৰণ দিশ কিমান আছে 120 যোগ 80 সেন্টিমিটাৰ লিখিবলৈ নাপাহৰিবা সেন্টিমিটাৰ এইটো মিটাৰ আছে গতিকে মিটাৰ লিখিবা 2 আৰু 120 ৰ লগত 80 যোগ কৰিলে হ'ব 200 মিটাৰ এতিয়া 200 ৰ লগত আমি 2 যদি পূৰণ কৰোঁ তেতিয়া 400 মিটাৰ ওলাব গতিকে আয়তাকৃতি খেলপথাৰখনৰ পৰিসীমা কিমান 400 মিটাৰ নিশ্চয় বুজি পাইছা 3 নম্বৰটো এটা 4 নম্বৰ দিছে এখন আয়তাকৃতিৰ মজিয়াৰ পৰিসীমা 16 মিটাৰ মজিয়াখনৰ প্ৰস্থ 3 মিটাৰ হ'লে দিশ কিমান এটো তোমালোকৰ 4 নম্বৰটো তোমালোকে নিজে কৰিবা যে এখন আয়তাকৃতিৰ মজিয়াৰ পৰিসীমাটো দি থৈছে 16 সেন্টিমিটাৰ 16 মিটাৰ আৰু মজিয়াখনৰ প্ৰস্থটো দি থৈছে 3 মিটাৰ গতিকে দিশটো উলিয়াব লাগে এইটো 4 নম্বৰটো তোমালোকৰ এইটো দৰে মই দেখাই দিছোঁ 2 নম্বৰটো দৰে সেম হয় 2 নম্বৰটো আৰু 4 নম্বৰ একেই হয় গতিকে তোমালোকে কৰিবা 5 নম্বৰটো একেই হয় এটা হৈছে বৰ্গৰ পৰিসীমা কেনেকৈ উলিয়াব বৰ্গৰ পৰিসীমা উলিয়াব হ'লে 4 পূৰণ এটা বাহুৰ দিশ এতিয়া এটো যদি 6 সেন্টিমিটাৰ এটো এটা বৰ্গ হয় এই বৰ্গটো যদি তোমাৰ পৰিসীমা উলিয়াবলৈ হয় তেতিয়া 4 লগত এটা বাহুৰ পূৰণ কৰি দিলে হয় 4 6 গুণ 24 গতিকে ইয়াৰ এই বৰ্গটোৰ পৰিসীমা কি হ'ব 24 বৰ্গ সেন্টিমিটাৰ বা 24 সেন্টিমিটাৰ বৰ্গ নাহিব 24 সেন্টিমিটাৰ আহিব গতিকে ইয়াত তোমালোকৰ দিছে যে বৰ্গৰ পৰিসীমা উলিয়াবলৈ চেষ্টা কৰা ইয়াত আছে এ নম্বৰ বাহুৰ যোগ 3 সেন্টিমিটাৰ গতিকে আমি প্ৰথমটোকে কৰি চাইছো কি দিছে বৰ্গৰ পৰিসীমা আমি আগতে উত্তৰ বৰ্গৰ পৰিসীমা কেনেকৈ উলিয়াই নিশ্চয় পাইছো বৰ্গৰ পৰিসীমা কি আছিল 4 পূৰণ এটা বাহুৰ যোগ এটা বাহুৰ যোগ গতিকে 4 পূৰণ এটা বাহু কিমান হয় 3 সেন্টিমিটাৰ গতিকে আমি কি লিখিম 3 4 গুণ 12 সেন্টিমিটাৰ নেক্সট আছে বি নম্বৰটো চোৱা বি নম্বৰটো দিছে একে
এটা বাহুৰ জোখ কিমান দিছে 7 চেণ্টিমিটাৰ গতিকে এইটো তেনেকৈ লিখিবা বি নম্বৰটো এইটো লিখি ল'বা বৰ্গৰ পৰিসীমা বুলি তাৰপিছতে লিখিবা 4 পূৰণ মই কৰি দিছোঁ জাষ্ট এইডোখৰ পৰা কৰি দিছোঁ গতিকে তোমালোকে চাবা 7 চেণ্টিমিটাৰ ইজুকেল 4 7 গুণ 28 চেণ্টিমিটাৰ তেনেকৈ মানে প্ৰত্যেকটো সংখ্যাৰ লগত 4 পূৰণ কৰিলে হৈ গ'ল কিন্তু বস্তুটো তোমালোকে বৰ্গৰ পৰিসীমা বুলি লিখি ল'বা 4 পূৰণ বৰ্গ এই লাইনটো লিখিবলৈ নাপাহৰিবা প্ৰথম এই ওপৰৰ লাইনটো লিখিবলৈ নাপাহৰিবা ঠিক আছে নেক্সট আমি এইটোলৈ আহিছোঁ পেজ নম্বৰ 45 উলিয়াই লোৱা 45ত আহিছোঁ এইকেইটা হৈছে তোমালোকৰ পৰিসীমা উলিয়াব দিছে আৰু কালি উলিয়াব গৈছে এইটো এটা কি হয় আয়ত হয় গতিকে আয়তৰ পৰিসীমা কেনেকৈ উলিয়ায় ইয়াত আমি আগতে পালোঁ যে আয়তৰ পৰিসীমা কেনেকৈ উলিয়ায় 2 পূৰণ দিশ যোগ প্ৰস্থ গতিকে আমি কৰিম 2 পূৰণ দিশ যোগ প্ৰস্থ প্ৰথমটো কৰি চাইছোঁ 2 পূৰণ দিশ আমাৰ কিমান দি থোৱা আছে 10 আৰু প্ৰস্থ 20 এতিয়া 2 পূৰণ 10ৰ লগত 20 যদি যোগ কৰে 30 চেণ্টিমিটাৰ আৰু 3 লগত যদি 2 পূৰণ 3 2 গুণ 6 16 চেণ্টিমিটাৰ 60 চেণ্টিমিটাৰ এইটো 60 চেণ্টিমিটাৰ ইয়াত হ'ব পৰিসীমা 60 চেণ্টিমিটাৰ আৰু কালি উলিয়াবলৈ হ'লে আমাৰ কি হৈছে দিশ পূৰণ প্ৰস্থ আয়তৰ পৰিসীমা আয়তৰ কালি দিশ পূৰণ প্ৰস্থ গতিকে দিশ আমাৰ কিমান আছে 10 আৰু প্ৰস্থ 20 চেণ্টিমিটাৰটো লিখিবলৈ নাপাহৰিবা এতিয়া 10ৰ লগত আমি 20 পূৰণ কৰিব লাগে গতিকে 20 আৰু 10 এইটো যদি আমি পূৰণ কৰোঁ 2 গুণ 2 200 চেণ্টিমিটাৰ গতিকে ইয়াত কি হ'ব 200 বৰ্গ চেণ্টিমিটাৰ এটা যেহেতু কালি আমি সূত্ৰটো ক'ত পাইছিলোঁ এয়া মই দেখাই দিছোঁ তোমালোকক আয়তৰ কালি এইটো চোৱা আয়তৰ ক্ষেত্ৰফল বা আয়তৰ কালি দীৰ্ঘৰ লগত প্ৰস্থটো পূৰণ কৰিলে হৈ যায় এতিয়া নিশ্চয় বুজি পাইছা আয়তৰ কালি আৰু পৰিসীমা উলিয়াবলৈ হ'লে 2 পূৰণ দিশ যোগ প্ৰস্থ আৰু কালি উলিয়াবলৈ হ'লে দীঘৰ লগত প্ৰস্থটো পূৰণ কৰি দিলে ওলাই যায় নেক্সট তোমালোকক দিছে 8 চেণ্টিমিটাৰ আৰু 22 চেণ্টিমিটাৰ গতিকে আমি উলিয়াম পৰিসীমা প্ৰথমে উলিয়াম পৰিসীমাটো 2 পূৰণ দিশ যোগ প্ৰস্থ গতিকে 2 পূৰণ দিশ আমাক দি থৈ দিয়া আছে 22 আৰু প্ৰস্থ 22 চেণ্টিমিটাৰ আৰু যোগ 8 চেণ্টিমিটাৰ গতিকে আমি কি কৰিম 2 পূৰণ 22ৰ লগত 8 যোগ কৰিলে আমি পাম 30 চেণ্টিমিটাৰ আৰু 30ৰ লগত আমি 2 যদি পূৰণ কৰোঁ তেতিয়া আমি কি পাম 60 চেণ্টিমিটাৰ ইয়াতো আমি কি পালোঁ পৰিসীমা 60 চেণ্টিমিটাৰ আৰু প্ৰস্থ উলিয়াবলৈ আৰু কালি উলিয়াবলৈ হ'লে আমি কি কৰিলোঁ ইয়াৰ লগত এইটো পূৰণ কৰি দিব লাগিব এতিয়া চোৱা আমি ইয়াতে কৰি ল'লে 8 2 গুণ 16 16 6 কৰিলে 1 8 2 গুণ 16 1 17 176 বৰ্গ চেণ্টিমিটাৰ ঠিক আছে নেক্সটটো তোমালোকৰ বাবে আগবঢ়ালোঁ গতিকে তোমালোকে এইটো নিজে কৰিবা প্ৰথমে কালি উলিয়াবলৈ হ'লে এইটোৰ লগত এইটো তোমালোকে পূৰণ কৰিবা 24ৰ লগত 6টো পূৰণ কৰি যিটো হয় ইয়াত কালিত বহাবা আৰু পৰিসীমাটো উলিয়াবলৈ হ'লে 2 পূৰণ কৰিবা আৰু ইহঁত দুটাৰ মাজত যোগ কৰি পেলাই 2য়ে পূৰণ কৰি দিবা ধন্যবাদ এইটোৱে আছিল তোমালোকৰ পঞ্চম শ্ৰেণীৰ কালি আৰু পৰিসীমাৰ পাঠটোৰ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা আৰু